তেওঁলোক ম্যানমাৰ বৰ্তমান ম্যানমাৰ আৰু চীন সীমান্তৰ পৰা, সেইটো কোনোদিন কোনোদিন কিন্তু অসম ভাৰতৰ অংগ নাছিল, আজিও নহয়, তেতিয়াও ভাৰতৰ অংগ নাছিল, আজিও ভাৰতৰ অংগ নহয়। তেওঁলোক য'ৰ পৰা আহিছিল সেইটো সঁচাকৈ বিদেশৰ পৰা আহিছিল, আৰু বিদেশৰ পৰা অহা যদি আহোমসকল যদি খিলঞ্জীয়া হ'ব পাৰে, এইখন অখণ্ড ভাৰতৰ এখন জিলাৰ পৰা আৰু এখন জিলালৈ অহা মানুহ ইয়াত খিলঞ্জীয়া কিয় হ'ব নোৱাৰিব, আমাক উত্তৰ লাগে। আৰু এটা প্ৰশ্ন কৰিছিল, কাৰণ আহোমসকল য'ৰ পৰা আহিছিল সেইটো কেতিয়াও ভাৰতৰ অংগ নাছিল। আমাৰ যোৱাকালি ধিং সমষ্টিৰ বিধায়ক আমিনুল ইছলামে যি আহোম জনগোষ্ঠীটোলৈ মন্তব্য কৰিছে, তাত আমি সদৌতা আহোম ছাত্ৰসন ঠাই তীব্র ভাষাৰে গৰিহণা দিছোঁ, ধিক্কাৰ দিছোঁ। আমিনুল ইছলাম যে এজন জ্ঞান শূন্য ধুৰন্দৰ দালাল বিধায়ক, এই কথাটো স্পষ্ট হৈ পৰিছে। কাৰণ তেখেতে অসমৰ চাৰিসীমাৰ বিষয়ে নাজানে, অসমৰ ইতিহাসৰ বিষয়ে নাজানে, অসমৰ জনগাঁথনিৰ বিষয়ে তেখেতৰ সম্যক জ্ঞান নাই, অসমৰ যি সাংস্কৃতিক আদান প্ৰদান, ৰাজনৈতিক যি আদান প্ৰদান, এইখিনিৰ বিষয়ে তেখেতৰ সম্যক জ্ঞান নাই। পুনৰবাৰ আমি আমিনুল ইছলামক মনত পেলাই দিব খুজিছোঁ যে আহোমসকলে সাত ৰাজ ৰাখি এক ৰাজ কৰি 600 বছৰ ৰাজত্ব কৰিছিল, বৰ অসম গঢ়িছিল, অসমীয়া জাতিৰ জনক বুলি কোৱা হয় স্বৰ্গদেউ চাওলুং চুকাফা। আৰু তাৰপাছতো তেখেতে আহোমসকলক খিলঞ্জীয়া নহয় বুলি যি মন্তব্য কৰিছে, ইয়াৰ কিন্তু আমি কেতিয়াও গ্ৰহণ কৰিব নোৱাৰোঁ। সেইকাৰণে আমি সদৌতা আহোম ছাত্ৰ সন্থাই 12 ঘণ্টাৰ ভিতৰত তেখেতক ৰাজহুৱাকৈ ক্ষমা খুজিবলৈ আমি দাবী জনাইছোঁ, তেখেতক বিধায়ক পদ পদত্যাগ কৰিবৰ কাৰণে আমি দাবী জনাইছোঁ। অন্যথা তেখেতে যদি 12 ঘণ্টাৰ ভিতৰত আমাৰ এই দাবীক যদি নৎসাত কৰে, আমাৰ দাবীক যদি ভেঙুচালি কৰে, তেনেহ'লে ধেমাজিস্থিত হাবুঙৰ হলুং হফিত আমিনুল ইছলামৰ আমাৰ সদবুদ্ধি দিবৰ কাৰণে আমি 10টা কায় পাতচি কৰিবলৈও কিন্তু আমি কুণ্ঠাবোধ নকৰিম। এই কথাখিনি কৈ থলোঁ। অসমৰ ৰাইজে জানে হাবুং হলুং হফিৰ যি আধ্যাত্মিক যি শক্তি, সেই শক্তি অসমৰ ৰাইজে জানে। গতিকে আমিনুল ইছলামক পুনৰবাৰ কৈছোঁ, 12 ঘণ্টাৰ ভিতৰত যদি ক্ষমা নিবিচাৰে, তেনেহ'লে আমি হাবুং হলুং হপিত আমি 10টা কায় পাতচি কৰিবলৈ আমি কুণ্ঠাবোধ নকৰিম। এই কথাটো স্পষ্টকৈ ক'লোঁ। আমি আইনৰ সহায় ল'বলৈও আমি কিন্তু 12 ঘণ্টাৰ ভিতৰত আমি আইনৰ সহায় ল'বলৈ আমি বাধ্য হ'ম। এই কথাখিনি ক'লোঁ। আৰু পুনৰবাৰ এটা কথা আমি ক'ব বিচাৰিছোঁ যে ৰাজনীতি কৰিছে কৰক, যেতিয়াই ৰাজনীতিৰ তুংগত উঠে বা যেতিয়াই টাই আহোম ছাত্ৰ সন্থাই বা টাই আহোমৰ 60 লাখ আহোম মানুহে যেতিয়াই সকলোকে সম্প্ৰীতি এনাজৰিয়ে বান্ধি আগুৱাই যাব বিচাৰে, উন্নয়নৰ দিশে আগুৱাই যাব বিচাৰে, তেতিয়াই কিন্তু এনেধৰণৰ ৰাজনীতিৰ এচাম দালালে টাই আহোমসকলক টাৰ্গেট কৰি বিভিন্ন সময়ত কটু মন্তব্য কৰা আমি লক্ষ্য কৰিছোঁ। এতিয়াৰ পৰা কিন্তু সেয়া নহ'ব। এতিয়াৰ পৰা আমি সকলো পক্ষকে সকীয়াই দিব বিচাৰিছোঁ, আহোমসকলক টাৰ্গেট কৰি, আহোমসকলক লক্ষ্য কৰি এনেধৰণৰ কটু মন্তব্য কৰা বন্ধ কৰক। নহ'লে কিন্তু 60 লাখ আহোম মানুহে হেণ্ডাং লৈ যদি ৰাজপথলৈ ওলাই আহিবলগীয়া হয়, তেনেহ'লে কিন্তু কোনেও নিষ্ঠা নাপাব। ধন্যবাদ। ধেমাজিৰ পৰা ললিত শইকীয়া, ৰিপৰ্ট ইণ্ডিয়ান প্ৰাইম নিউজ, অসম।